ছাত্র ছাত্রী সকল, আজির এই ভিডিওটলৈ তোমালোকক স্বাগতম জানাইছো। আজি আমি আলোচনা করিম চতুর্থ শ্রেণীর আমি আর আমার পরিবেশর পাঠ নং চারি রাষ্ট্রীয় দিবস নামৰ পাত্রির প্রশ্নোত্তর সমূহ। গতি বলাচোন আমি এই পাত্রির আজি প্রশ্নোত্তর সমূহ আলোচনা করো। ইয়াত অনুশীলনীত আছে, মই প্রথমতে প্রশ্নকেইটা পঢ়ি দিছো, মই উত্তরকেইটা তোমালোকৰ বাবে লিখি রাখিছো। প্রথম প্রশ্নটো চাবা, উত্তর লিখা ক নম্বৰ, ভাৰতৰ জাতীয় পতাকাখনক কিয় ত্ৰিৰংগ পতাকা বুলি কোৱা হয়? খ নম্বৰ, জাতীয় প্ৰতীকৰ মোহৰটো আমি ক'ত ক'ত ব্যৱহাৰ কৰোঁ? গ নম্বৰ, ভাৰতবৰ্ষই কোন তাৰিখে স্বাধীনতা দিৱস উদযাপন কৰে? খ নম্বৰ, জাতীয় পতাকাখনৰ ব্যৱহাৰৰ তিনিটা নিয়ম। ঙ নম্বৰ, জাতীয় পতাকা উত্তোলন কৰা দুটা দিৱসৰ নাম। আমি প্ৰথমতে এক নম্বৰ থকা আটাইকেইটা প্ৰশ্নটো আমি আলোচনা কৰি লওঁ, তাৰপিছত আমি 2 নম্বৰলৈ যাম, ঠিক আছে? ক নম্বৰ প্ৰশ্নটো, ভাৰতৰ জাতীয় পতাকাখনক কিয় ত্ৰিৰংগ পতাকা বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হ'ব, ভাৰতৰ জাতীয় পতাকাখনৰ তিনিটা ৰং থকাৰ বাবে ত্ৰিৰংগ পতাকা বুলি কোৱা হয়। খ নম্বৰ, জাতীয় প্ৰতীকৰ মোহৰটো আমি ক'ত ক'ত ব্যৱহাৰ কৰোঁ? ইয়াৰ উত্তৰটো হ'ব, জাতীয় প্ৰতীকৰ মোহৰটো আমি চৰকাৰী কাগজ পত্ৰ, ডাক টিকট, পোষ্ট কাৰ্ড আদিত ব্যৱহাৰ কৰোঁ। গ নম্বৰ, ভাৰতবৰ্ষই কোন তাৰিখে স্বাধীনতা দিৱস উদযাপন কৰে? ইয়াৰ উত্তৰ হ'ব, 15 আগষ্টত। খ নম্বৰ, জাতীয় পতাকাখনৰ ব্যৱহাৰৰ তিনিটা নিয়ম লিখা। জাতীয় পতাকাখনৰ ব্যৱহাৰৰ তিনিটা নিয়ম চাবা। ইয়াৰ উত্তৰটো হ'ব, জাতীয় পতাকাখনৰ ব্যৱহাৰৰ তিনিটা নিয়ম হ'ল, প্ৰথমটো, সূৰ্য উদয় হোৱাৰ পিছত পতাকাখন উত্তোলন কৰিব লাগে আৰু সূৰ্য অস্ত যোৱাৰ আগতে নমাব লাগে। 2 নম্বৰ, জাতীয় পতাকাখন উত্তোলন কৰোঁতে গেৰুৱা ৰংটো সদায় ওপৰত থাকিব লাগে। 3 নম্বৰটো চাবা, জাতীয় পতাকাখন টেবুল বা অইন কোনো বস্তুৰ ওপৰত পাৰিব নালাগে। এতিয়া 9 নম্বৰ প্ৰশ্নটো, জাতীয় পতাকা উত্তোলন কৰা দুটা দিৱসৰ নাম লিখা। আমি জানো 26 জানুৱাৰীৰ গণৰাজ্য দিৱসত আমি জাতীয় পতাকা উত্তোলন কৰোঁ, হয়নে? আৰু 15 আগষ্টৰ স্বাধীনতা দিৱসত। ইয়াত আছে 26 জানুৱাৰীৰ গণৰাজ্য দিৱস, তোমালোকৰ কিতাপত গণতন্ত্ৰ দিৱস বুলি আছে, এইটো ইয়াক গণৰাজ্য দিৱস বুলিও কোৱা হয়, ঠিক আছে? আৰু অৰ্থাৎ আমি 26 জানুৱাৰীৰ গণৰাজ্য দিৱস আৰু 15 আগষ্টৰ স্বাধীনতা দিৱসত আমি জাতীয় পতাকা উত্তোলন কৰোঁ। 2 নম্বৰ, জাতীয় পতাকাৰ ৰং কেইটাই কি বুজায়? ক অংশৰ লগত খ অংশ মিলোৱা। বলাচোন আমি চাওঁ, জাতীয় পতাকাৰ যিটো সেউজীয়া ৰং আছে, জাতীয় পতাকাৰ সেউজীয়া ৰংটোৱে কি বুজায়? তোমালোকে মনত ৰাখিবা, কৃষি আৰু প্ৰগতিৰ প্ৰতীক। এই সেউজীয়া ৰংটো হ'ল কৃষি আৰু প্ৰগতিৰ প্ৰতীক, গতিকে এইটো ইয়াৰ লগত মিলাই দিব পাৰিবা। বগা, বগা ৰংটো কিহৰ প্ৰতীক? সত্য আৰু শান্তিৰ প্ৰতীক, গতিকে আমি এইটো ইয়াৰ লগত মিলাই দিম। গেৰুৱা, গেৰুৱা ৰংটো একেবাৰে ওপৰতো ত্যাগ, দেশপ্ৰেম আৰু সাহসৰ প্ৰতীক। আৰু গাঢ়নীলা, গাঢ়নীলাটো কিহৰ প্ৰতীক? আকাশ আৰু সমুদ্ৰক বুজায় গাঢ়নীলাটো। এতিয়া বোলা 3 নম্বৰটো আমি চাওঁ, খালী ঠাই পূৰ কৰা। মহাত্মা গান্ধীৰ জন্মদিনটো দেশ হিচাপে পালন কৰা হয়। মহাত্মা গান্ধীৰ জন্মদিনটো কি কি হিচাপে পালন কৰা হয়? গান্ধী জয়ন্তী হিচাপে পালন কৰা হয়। ইয়াত লিখিবা গান্ধী জয়ন্তী, ঠিক আছে? খ নম্বৰ, জৱাহৰলাল নেহেৰু শিশুসকলৰ মাজত দেশ বুলি পৰিচিত, কি বুলি পৰিচিত? নেহেৰু খুৰা বুলি পৰিচিত, গতিকে ইয়াত নেহেৰু খুৰা বুলি লিখিবা। গ নম্বৰ, 26 জানুৱাৰীত দেশ পালন কৰা হয়। ইয়াৰ উত্তৰটো হ'ব, 26 জানুৱাৰীত গণতন্ত্ৰ দিৱস পালন কৰা হয়। তোমালোকৰ কিতাপত আছে, মই দেখুৱাই দিছোঁ, এইটো চোৱা, 26 জানুৱাৰীৰ দিনটো সমগ্ৰ ভাৰতবৰ্ষত গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা হয়।
গতিকেটো হ'ব 26 জানুৱাৰীত গণতন্ত্ৰ দিৱস পালন কৰা হয় বা কেতিয়াবা গণৰাজ্য দিৱস বুলিও কয় ঠিক আছে খ নম্বৰ দেশ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰা হয় মানে কাৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰা হয় ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰা হয় ঙ নম্বৰ আমাৰ জাতীয় প্ৰতীকটোক দেশ বোলে আমাৰ জাতীয় প্ৰতীকটোক অশোক স্তম্ভ বোলে এতিয়া 4 নম্বৰ আছে চাবা 4 নম্বৰ প্ৰশ্নটো তলত দিয়া জাতীয় পতাকাখন শুদ্ধ ৰঙেৰে বলোৱা এই জাতীয় পতাকাখন তোমালোকে ৰং কৰিবা ক'ত কি ৰং দিব লাগে তোমালোকে জানাই ক'ত কি সেইমতে ৰং কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো মই ইমানতে সামৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।